every day I want your touch. And every way I can't give it up. Anything just to feel the rush. This just ain't enough. টাউনখন চাই মেলি আহিলোঁ। এতিয়া বাজিছে 11:30 আৰু এতিয়া আমি আছোঁ হোটেলৰ সুইমিং পুলত। আছে সুইমিং পুল আৰু ইয়াৰ পৰা এয়া সাগৰৰ ভিউ, সাগৰখন একদম ধুনীয়াকৈ দেখি, এয়া ধুনীয়াকৈ সাগৰখন দেখি। এয়া দেহে পৰি আৰু জানক সুইমিং শিকাই আছে। আৰু এতিয়া মই খেল আৰম্ভ হ'ব। আমি এতিয়া খেল পাতিছো সুইমিং। এজন হৈছে প্ৰফেচনেল সুইমাৰ আৰু এজন হৈছে লোকেল সুইমাৰ। তো এতিয়া খেল আৰম্ভ হ'ব, আপোনালোকে খেল এনজয় কৰক, কোনে জিকে। তো এতিয়া খেলখন দেখা পাব। তো ৰেডি, 1, 2, 3 I have win the race and Parimon blog amar competition padisil eto english channel ami par holu khaturi matro puri thoka english channel ami par holu ar dekhe daru practice koribo koise dekhe practice keneke holabo pari dekhe actually dekhe to winner hole hoy kintu dekhe to practice nai beshi na hoy ekdom til homan mane ekdom 2 second er karone সুইমিং পুলত আমি বহুত ফূৰ্তি কৰিলোঁ, বহুত মজা কৰিলোঁ। এতিয়া হৈছে লাঞ্চৰ সময়। এয়া আমি আহিলোঁ বিগ বছ ধাবা, এইখনত আমি ব্ৰেকফাষ্টো কৰিছিলোঁ এইখনতে। এতিয়া আমি আহিলোঁ লাঞ্চ কৰিবৰ কাৰণে। এইখনত খানাটো ভালেই। আৰু এয়া পাৰি টোপনিয়াই আছে, টোপনি টোপনি ধৰা নাই কিন্তু দেই তাই। তাই এইবিলাক খং আৰু জেদ, মানে মাংস খাবলৈ নোপোৱা টোপনি এয়া। তাই মাংস খাবলৈ বিচাৰিছিলে কিন্তু আমি যিহেতু আজি পূজা কৰিছোঁ, চ' আমি চবেই মিলি কৰোঁ যে আমি আজি ভেজ খাম। কিন্তু তাই ভেজ নাখায়, মাংস খাব। চ' একদম পূৰা খঙতে টোপনিয়াই আছে তাই, মানে মাংস খাবই। আমি লাঞ্চ কৰি মেলি অকণমান ৰেষ্ট লৈ ল'লোঁ। তেতিয়া সাগৰৰ পাৰত বহুত ৰ'দ আছিলে। চ' এতিয়া 5টামান বাজিলে। এতিয়া আহিলোঁ আমি সাগৰৰ পাৰত আৰু হোৱা দৌৰত দেখিছেনে কোনোবাই কোনোবাক প্ৰপ'জ কৰিব, মানে ছাইডত লিখা আছে মেৰি মি বুলি। ৱাও, ইমান ৰোমেণ্টিক, বহুত ভাল লাগিছে দেখি পেলাই। এইটো তাই সাগৰৰ পাৰত ৰীল বনাই আছে, কেমেৰা ধৰি আছে, বিন্দুৱে চাই আছে, ভাবি আছে এইবিলাক কিবা কি কৰি আছে। আৰু বায়ে ভাবি আছে কাম নাই আৰু, সাগৰৰ ঘৰটো আহিলে কেনেকৈ পলাব। মই জাষ্ট এটা নমুনা এটা দেখাম। এয়া ভিডিঅ' পজ দি আছে আৰু পজৰ মাজে মাজে ফটো। এতিয়া মই তেওঁলোকৰ মনৰ বতৰা ল'বলৈ চেষ্টা কৰিম। সাগৰৰ পাৰত তেওঁলোকৰ কেনেকুৱা লাগিছে, সাগৰৰ পাৰত আপোনালোকৰ কেনেকুৱা লাগিছে? হেই গাইজ, গুড মৰ্ণিং, কি খবৰ আপোনালোকৰ? নিশ্চয় ভালে আছে। আৰু এতিয়া আমি যাম কনৰ্ক। এতিয়া ওলাইছোঁ পুৰীৰ পৰা, গাড়ী অহা নাই, গাড়ীৰ কাৰণে ৰৈ আছোঁ। এই আমাৰ গাড়ী আহি গ'ল, এতিয়া আমি গৈ আছোঁ কনৰ্ক। এয়া আমি আহি পাইছোঁ চন্দ্ৰভাগা বীচ। এইখন বীচ বহুত ভিৰ ভাৰ, মানে একদম পূৰা দোকান পোহাৰ মেলা লাগি আছে। আৰু পুৰীৰ বীচখন একদম নিৰ্জন, মানুহ দুনো কম, ভাল লগা। আমি আটাইয়ে কিন্তু পুৰীৰ বীচখনেহে বেছি ভাল পাইছোঁ।
अच्छा बाजार में जो काजू मिलता है वो मैचिंग पॉलिश होता है, पूरा व्हाइट वाला मिलता है। हां व्हाइट नहीं होता। ये हर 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 भी काजू का अलग अलग दाम है क्या? 400 ये क्यों 400 वो क्यों 600? दाना बड़ा अच्छा छोटा बड़ा के कारण আমি ইয়াতে লোকেল কাজু লৈছো আৰু এটো ইয়াৰ লোকেল হয়। ইয়াৰ আমি আধা কিলো কাজু লৈ ললো। টুপি কিনিছে ইহঁতে দুটাই। ৱাও সালমান খান চশমাজন আনিলা। আৰু এইফালেতো আমাৰ পাৰি একদম এঞ্জেল गुलहाट में चाय पिया करो दोस्तों, इसी बहाने देश के मिट्टी को सुनने का मौका मिल जाएगा। भारत माता की ये बिराट रोड दिसे और ये ब्लॉक बाइक साइक राइडिंग ऐसे किंतु मौह होले नाना मो कारण तलोत के पाली और मुझे पाली तुम्हारे मो बिराट अखंडी पाओ अबे खाले खागोर एज यूजुअल जो आही ऐसे पारो खुलिया ऐसे तुम्हें जो ये खागोर होला है तुम्हें की बोली रहा है সাগর হলে মোর কালির পর সাগর নাকি এনেকা লাগিছে, সাগর এনেকা নালাগে না, ও গই গই মোর হাতে বিষাইছে এনেকা নালাগে নাকি, ইমান ঢৌ আহি আছে সাগর নাকি মোর এনেকা লাগিছে যে হাত ভরি বিষাই গৈছে। মই সাগর হওয়া হলে মই আজ মই কলো মই আজি নাযাও আর ঢৌ নিদিও আর মোর হাত খন বিষাই গৈছে এনেকে কলো। তুমি যদি সাগর হলাহেতেন মই ঢৌ হলো হয় নাকি? মই আহি থাকিলো তুমি আহি থাকিলা হয় নাকি? সাগর হয় মই ঢৌ হম। তুমি তুমি একদম আরামসে থাকিবা, মই এনেকে ঢৌ নিচিনা আহি থাকিম পাৰত, এফালে এফালে ঘুরি থাকিম তাৰমানে। ঠিক আছে আমি এতিয়া ভিন্নহতে কিবা নাইকিয়া হৈ গ'ল, কতবা কিবা খাব গৈছে নেকি, এতিয়া আমি তাহাঁতক অলপ বিচাৰি যাওঁ আৰু আমি তাৰপিছত কোনাৰ্ক মন্দিৰ গৈ আছোঁ। তেতিয়াহ'লে ব'লক। কোনাৰ্কৰ সূৰ্য মন্দিৰত এনেকৈ মিউজিয়াম এটা বনাই থোৱা আছে, তাত মানে এনেকৈ আছে কটকট মিউজিয়াম, সূৰ্য পূজা কৰা হয়। তো তাত আমাৰ গোটেই মানে ইণ্ডিয়াত এনেকৈ মেপখন আঁকি দিয়া আছে আৰু তাত আমাৰ গোৱালপাৰাৰ কথা আছে, কাৰণ যিহেতু গোৱালপাৰাত শ্ৰী সূৰ্য পাহাৰ আছে। দূৰৰপৰাই দেখুৱাইছোঁ, এয়া হৈছে কোনাৰ্কৰ সূৰ্য মন্দিৰ, কাৰণ আমি ভিতৰত নোসোমালোঁ মন্দিৰৰ, কিয়নো পৰি আৰু জানৰ গা একেবাৰে বেয়া হৈ গৈছিলে, সিহঁতে বমি কৰিলে গৰমতে আৰু বহুত গৰম বহুত ৰ'দ, যিহেতু সিহঁতৰ গা বেয়া আমি চব ভাবিলোঁ ভিতৰত নোসোমাওঁ, এনেকৈ বাহিৰৰ পৰাই চাই আমি গুচি আহিলোঁ। আমি কোনাৰ্কৰ পৰা ভুৱনেশ্বৰ যোৱা কথা আছিলে, বাট আমি কোনাৰ্কৰ পৰা আকৌ পুৰীলৈকেহে উভতি আহি আছোঁ, কাৰণ কাইলৈ ৰাতিপুৱা 6:30 বজাত যিখন ট্ৰেইনেৰে আমি মানে শতাব্দী ট্ৰেইনখনেৰে আমি কলকাতা গ'লোঁ হয়, সেইখন ট্ৰেইন হঠাতে কেঞ্চেল কৰি দিলে, চ' আমি এতিয়া বাছেৰে কলকাতা যাব লাগিব। তো আমাৰ আবেলি 6:30 বজাত বাছ আছে মানে নাইট ছুপাৰ, তো এইবাৰ ফাৰ্ষ্ট টাইম বাছেৰে কলকাতাত যাম, তো এক্সপিৰিয়েঞ্চটো কেনেকুৱা হয় কলকাতা পাইহে আপোনালোকক ক'ব পাৰিম। আমি ৰাতিপুৱা 5:30 বজাত কলকাতাৰ বাবুঘাটত থকা বাছ ষ্টেণ্ডত আহি পালোঁ আৰু বাছেৰে অহা যাত্ৰাটো খুবেই ভাল লগা আছিল, ধুনীয়াকৈ আৰামত কলকাতা আহি পালোঁ, বেছি সময়ো লগা নাই কাৰণ ৰাস্তা বহুতেই ভাল আছিলে, ৰাস্তাত ৰাতি ৰখাইছিলে মানে কিবা ৰুটি ভাত এনেকৈ কিবা খাবলৈ, কোন জেগাত ৰখাইছিলে এইবাৰ জেগাবিলাক চিনি নাপাওঁ, কিন্তু যাত্ৰাটো বহুতেই ভাল লাগিছিলে। কলকাতাৰ হোটেলত ফ্ৰেছ হৈ ল'লোঁ, এতিয়া গৈ আছোঁ ভিক্টৰিয়া মেম'ৰিয়েল। এয়া কলকাতাৰ ভিক্টৰিয়া মেম'ৰিয়েল, ৰাণী ভিক্টৰিয়াৰ সোঁৱৰণত বনোৱা, আৰু মই ইয়াতে কেইবাবাৰো আহিছোঁ, এতিয়া বাহঁতে এইবাৰ প্ৰথম আহিছে, তো বাহঁতক ফটোশ্বুট কৰাই দিলোঁ, অকণ ফটোশ্বুট উঠাই দিলোঁ। ইমান গৰমত ইয়াতে আহিছোঁ, তো ৰ'ব পৰা নাই, কি চাম ফটো উঠিবও পৰা নাই, গৰমত চাবও পৰা নাই, গতিকে গোটেই মানে ঠাণ্ডা বতাহ খাই আছে, নেচাৰেল হাৱা, কলকাতাৰ নেচাৰেল হাৱা, দেৱদাৰুৰ হাৱা। এয়া চাৰিওফালে দেৱদাৰু আছে, এইফালে গেট এখন, সেয়া পুখুৰী, সেয়া বহি আছে চবে।
বহুত বেছি গরম হলেও কলকাতা আহিলে তো শপিং নকরাকে যাব নোৱাৰি। তো আমি আহিলো নিউ মার্কেট, এয়া হৈছে নিউ মার্কেটত থকা সি লেডাৰৰ শোরুম। ইয়াতে বহুত জুতা আছে, ধুনিয়া ধুনিয়া বেগ আছে, তারপরা বেগ জুতা এনেকে কিবা কিবি শপিং কৰি ললো। গাইজ গুড ইভিনিং, আমি আছো এতিয়া কলকাতা এয়ারপোর্টত আৰু আজি আমি আহি পাইছো ৰাতিপুৱাই কলকাতা পুরীৰ পৰা। এইফালে একদম লাইন ধৰি পেলাই বহি আছো, গানৰ গাটো বেয়া, বমি কৰিছে। আৰু এইফালে মনু মানে পৰিও বমি কৰিছিলে, আজি ভাল হৈ আছে। কালি একদম বেমাৰী মুৰ্গী টাইপৰ আছিলে, চুকা লাগি কেনেকুৱা লাগে ৰাস্তাত, ঠাণ্ডা লাগে কলকাতা ৰাস্তাত, চিন নিচিনা লাগে। এই চিজনটো -5 ডিগ্ৰী চেলচিয়াছ উঠি দিছে, সেনেকুৱা লাগে। কলকাতা বাপৰে, ইমান গৰম। আজি গৈ আছোঁ, আজি 10টামান বজাত গুৱাহাটী পাই যাম। ঘৰ গৈ পাওঁতে পাওঁতে হয়তো 11টামান বাজিব। লাইক কৰিব, মোৰতো কিন্তু বিস্কুট পাব। তো জলদি জলদি লাইক কৰক আৰু টুপিটো পাওক জলদি কি, যে অফাৰ হাতে না যায়। বাবাই, নতুন ভিডিও এটা লৈ আকৌ আহিম আপোনালোকৰ ওচৰত। তেতিয়ালৈকে ভালে থাকক, সুস্থ থাকক, বাবাই।